কাৰাবন্দী আঠ ভাৰতীয়ক মুকলি কাটাৰে মুকলি কৰি দিলে চোৰাংচোৱাগিৰিৰ অপৰাধত কাটাৰৰ কাৰাগাৰত বন্দী হৈ থকা আঠগৰাকীকৈ ভাৰতীয় নৌসেনাৰ প্ৰাক্তন বিষয়াক ইতিমধ্যেই এই আঠগৰাকীৰ ভিতৰত সাতগৰাকী আহি স্বদেশত উপস্থিত হৈছে কাটাৰ আদালতে সোমবাৰে ভাৰতীয় নৌসেনাৰ প্ৰাক্তন সেনা বিষয়া কেইগৰাকীক মুকলি কৰি দিয়ে পূৰ্বে মৃত্যুদণ্ডৰ নিৰ্দেশ দিয়া ভাৰতীয় নৌসেনাৰ বিষয়াসকলক মুকলি কৰি দিয়াক লৈ ভাৰতৰ বৈদেশিক মন্ত্ৰণালয়ে কাটাৰ আদালতক ধন্যবাদ জনায় ডৰা গ্লবেল কোম্পীত কাম কৰা এই আঠগৰাকী ভাৰতীয় চোৰাংচোৱাৰ সন্দেহত বন্দী কৰিছিল কাটাৰ চৰকাৰে দুহেজাৰ বাইছ চনৰ অক্টোবৰৰ পৰা আটাইকেইগৰাকী কাটাৰৰ কাৰাগাৰত বন্দী হৈ আছিল আৰু দুহেজাৰ বাইছৰ আঠাইছ ডিচেম্বৰত কাটাৰ আদালতে আটাইকে মৃত্যুদণ্ডৰ নিৰ্দেশ দিছিল কাটাৰ আদালতৰ ৰায়ে ভাৰতত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল তেতিয়াৰে পৰাই ভাৰত চৰকাৰে এই আঠগৰাকী ভাৰতীয়ক উদ্ধাৰৰ বাবে কাটাৰ চৰকাৰৰ সৈতে চেষ্টা অব্যাহত ৰাখিছিল আৰু ভাৰত চৰকাৰৰ চাপতে কাটাৰ আদালতে মৃত্যুদণ্ড বিহা ভাৰতীয় কেইগৰাকী কেৱল মৃত্যুদণ্ড ৰদ কৰাই নহয় কাৰাবাসৰ পৰা মুক্তি কৰি স্বদেশলৈ প্ৰেৰণ কৰিবলৈ বাধ্য হয় মৃত্যুদণ্ডেৰে দণ্ডিত হৈ কাটাৰৰ কাৰাগাৰত প্ৰায় তিনি বছৰ ধৰি বন্দী হৈ থকা ভাৰতীয় কেইগৰাকী স্বদেশত ভৰি থৈয়ে শলাগিলে প্ৰধানমন্ত্ৰী মোদীক কলে প্ৰধানমন্ত্ৰী মোদীৰ বাবেই এয়া সম্ভৱ হৈছে নিশ্চিতভাৱে এই ঘটনাই ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ প্ৰভাৱ পুনৰবাৰ প্ৰমাণিত কৰিলে কূটনৈতিক দিশত ভাৰতে লাভ কৰিলে আন এক বৃহৎ সফলতা এক দীৰ্ঘদিনীয়া উৎকণ্ঠা আছিল দীৰ্ঘদিনীয়া উৎকণ্ঠাৰ অৱসান ঘটাই অৱশেষত ভাৰতৰ কূটনৈতিক এই সফলতাৰ বাবে ভাৰতত স্বদেশত ভৰি দিবলৈ সক্ষম হ'ল বন্দী হৈ থকা সাতগৰাকীকৈ প্ৰাক্তন বিষয়া দুহেজাৰ বাইছ চনৰ পৰা কাৰাবন্দী হৈ আছিল প্ৰায় তিনি বছৰীয়া বন্দীত্বৰ জীৱন কটাই এতিয়া স্বদেশত উপস্থিত হৈ প্ৰধানমন্ত্ৰী মোদীক প্ৰশংসা কৰিলে এইসকল কাৰাবন্দী কাৰামুক্ত হোৱা প্ৰাক্তন সেনা বিষয়াই इंटरवेंशन ऑफ प्राइम मिनिस्टर मोदी एट वे भी आज हम आपके सामने खड़े नहीं हो रहे होते अगर इंटरवेंशन नहीं होता एट दैट लेवल हाईएस्ट लेवल एंड स्पेशली गवर्नमेंट ऑफ इंडिया उनके अथक प्रयास से कि वो कंसिस्टेंटली लगे रहे एंड वी आर देर इन फ्रंट ऑफ। के वाकई बहुत खुशी हो रही है कि वापिस इंडिया पहुंच गए हम सेफ एंडेफिनेटली ऑनरेबल प्राइम मिनिस्टर श्री मोदी को धन्यवाद करना चाहेंगे कि उनके पर्सनल इंटरवेंशन से ये पॉसिबल हुआ और गवर्नमेंट ऑफ कतार के एक्सलेंसी द अमीर को कि उन्होंने ये होने दिया एंड बस यही बोलना चाहेंगे थैंक यू वेरी मच ये वाले दिन का हम बहुत दिनों से वेट कर रहे थे और प्राइम मिनिस्टर मोदी और उनका पर्सनल इंटरवेंशन उनका इंट्रैक्शन और एक और मौका लेना चाहता हूँ कि थैंक करूँगा अमीर को

কারামদি আট ভারতীয়র মুকলি হওয়ার এতিয়া এটি সর্বত্রে চর্চা হয়েছে ভারতের প্রধানমন্ত্রী নরে মোদীর ভূমিকাক এ সম্ভব হয়েছে কেবল ভারতের প্রধানমন্ত্রী নৰেন্দ্ৰ মোদীর বাবে আর এগারী বিশ্বর জনপ্রিয় নেতা হিসাবে পরিগণিত হওয়া প্রধানমন্ত্রীর এই কূটনৈতিক পদক্ষেপ বা এই তৎপরতার বিশ্বত ভারতের প্রধানমন্ত্রী মোদীর প্রভাব সেয়া আকো এবাৰ প্রতিপন্ন করলে মুকলি হয়ে প্রধানমন্ত্রী মোদীক ধন্যবাদ জ্ঞাপন করলে আটাইকি ভারতীয় আর কাতারের পৰা আমার আটজন নাগৰিকৰ মুক্তির আন্তরিক খবর পায় সমগ্র জাতিট সার পাই উঠিল ইয়াৰ দ্বাৰা পুনৰবাৰ প্ৰমাণিত হৈছে মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী মহোদয়ৰ নেতৃত্বত চৰকাৰৰ প্ৰচণ্ড গুৰুত্ব নৰেন্দ্ৰ মোদীয়ে বহিৰাজ্যত থকা আমাৰ নাগৰিকসকলৰ সুৰক্ষা আৰু সুৰক্ষাৰ ওপৰত গুৰুত্ব আৰোপ কৰে এনে লোহাৰ দৃঢ়তাৰে তেওঁলোকৰ মুক্তি অসম্ভৱ হ'লহেঁতেন সংবাদ মাধ্যমৰ প্ৰচাৰ আৰু লাইম লাইটৰ বাবে আঁতৰত থকা মোদী চৰকাৰৰ অক্লান্ত প্ৰচেষ্টাক মই প্ৰশংসা কৰিছোঁ আৰু আমাৰ নাগৰিকসকলক উষ্ম আদৰণি জনাইছোঁ আৰু আজি এটা বিশেষ দিন বিধানসভাত আজি দাখিল কৰা হ'ব দুহেজাৰ চৌব্বিছ পঁচিছ বিত্তীয় বৰ্ষৰ ৰাজ্যিক বাজেট বিত্তমন্ত্ৰী অজন্তা নেওগে বিয়লি আঢ়ৈ বজাত দাখিল কৰিব বাজেট বৰ্তমান কাৰ্যক্ৰমণিকা চলি আছে আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো বাজেট অধিৱেশনৰ আজিৰ দিনটোৰ কাৰ্যক্ৰমণিকাৰ দ্ৰুত উন্নয়ন আমাৰ গাঁওবাসীয়ে আমাৰ পাব আৰু মই নিজেও যিহেতু এজন গাঁওবাসী মই বিচাৰোঁ যে গাঁৱত থকা ব্যক্তিসকলৰ সুচল চলাচলৰ কাৰণে খেতিয়কসকলৰ কাৰণে গাঁৱৰ এই পাঁচশ মিটাৰ কম থকা ৰাস্তাবিলাক বা পাঁচশ মিটাৰ থকা ৰাস্তাখিনি পি ডব্লিউ ডিৰ অধীনত মেৰামতিৰ ব্যৱস্থা কৰিব নেকি আৰু আৰু এটা প্ৰশ্ন আছিলে যে আমাৰ মাথাউৰিত আমি এটা ৰাস্তা পাইছিলোঁ কাকডঙাৰ পৰা আমাৰ মহিমাবাৰীত এপাৰে গোলাঘাট এপাৰে আমাৰ যোৰহাট যোৰহাট সমষ্টি গতিকে কাকডঙা ব্ৰীজৰ পৰা আমাৰ মহিমাবাৰীলৈকে এছোৱা ৰাস্তা আমাৰ হ'ল বাকী প্ৰায় ছয় কিলোমিটাৰমান আমাৰ মাথাউৰিত যদি কৰি দিয়ে তেতিয়া আমাৰ খুব ভাল এটা কৰিডৰ হয় মন্ত্ৰী মহোদয়ক এইটো দৃষ্টি আকৰ্ষণ কৰি মই জানিবলৈ বিচাৰিম মাননীয় অধ্যক্ষ মহোদয় প্ৰশ্নটো ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত আছিলে আৰু সদনক মই এটা কথা জনাব খুজিছো যে আমি কেতিয়াবা কেতিয়াবা ইমান দিনে এন এইচ আই ডি চি এল এন এইচ আই আদিৰ নিগেটেটিভ কথাবিলাকে আমি আলোচনা কৰি আছিলোঁ কিন্তু এটা সদনক মই জনাবলৈ পাই ভাল পাইছোঁ যে এতিয়া তেজপুৰৰ পৰা বিশেষকৈ কলিয়াবৰৰ পৰা গহপুৰ পৰ্যন্ত এন এইচ আই ডি চি এলে এটা সুন্দৰ ৰাস্তা নিৰ্মাণ কৰি উলিয়ালে আৰু যোৱা কিছুদিন আগতে মই গৈ দেখিছোঁ যে তেজপুৰৰ পৰা এতিয়া জামুগুৰি চতিয়া পাবৰ কাৰণে পোন্ধৰ মিনিটো সময় নালাগে আৰু বিহালী গহপুৰ আদি কলিয়াভোমোৰা দলঙৰ পৰা একেবাৰে ওচৰ হৈ গ'ল আৰু খুব ভাল কনষ্ট্ৰাকশ্যন হৈছে জামু যিখন দলং কেইদিনমান আগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উদ্বোধন কৰি গ'ল তেজপুৰ বিশ্ববিদ্যালয়ো চমু চাপি গ'ল সুন্দৰ ৰাস্তাটো এন এইচ আই ডি চি এলে বনাই সম্পূৰ্ণ কৰি উপহাৰ আমাক দিলে আৰু বিধানসভাত এই ৰাস্তাটোৰ কাৰণে তেওঁলোকে খাইছিলে যে হোৱা নাই হোৱা নাই কিন্তু খুব ভাল ৰাস্তা এটা কৰি দিলে এতিয়া ব্ৰহ্মপুত্ৰৰ উত্তৰ অসমত কমিউনিকেশ্যনটো আমাৰ যথেষ্ট ধুনীয়া হৈ গল ইয়াৰ পিছত অধ্যক্ষ মহোদয় তেখেতে সুধিছিল যে নুমলীগড়ৰ পৰা যোৰহাটৰ সেই ৰাস্তাটোৰ নুমলীগড় টু যোৰহাট পৰ্যন্তও আমি নাইণ্টি এইট পাৰ্চেণ্ট কাম কমপ্লিট হৈ গৈছে কলিয়াবৰ জখলাবন্ধৰ পৰা নুমলীগড়লৈকে এইটো ষ্টেট গভৰ্ণমেণ্টে নতুন টেকনলজি এটা ইউজ কৰি খুব সুন্দৰ ৰাস্তা এটা বনোৱাৰ কাম আৰম্ভ কৰিছে অহা দুমাহ তিনিমাহৰ ভিতৰত ৰাস্তাটো কমপ্লিট হৈ যাব খুব ধুনীয়া পাৰ্ট এটা হ'ব এতিয়া আমাৰ সন্মুখত যিটো প্ৰত্যাহ্বান আছে এই প্ৰত্যাহ্বানটো হ'ল যোৰহাটৰ পৰা ডিব্ৰুগড় ইয়াৰ ভিতৰত ডিমৌ আৰু মৰাণ এই ষ্ট্ৰেছটো জুলাই দুই হাজাৰ চৌব্বিছ তাৰিখে হৈ যাব মৰাণ বগীবিল ষ্ট্ৰেছ এইটো প্ৰায় সম্পূৰ্ণকৰণ হৈ গৈছে আৰু যিটো আটাইতকৈ সমস্যা আছিলে যে জাজি ডিম' এই জাজি ডিমৌ অঞ্চলটো দুই হাজাৰ চৌবিছ চনৰ জুলাই আগষ্টৰ মাজৰ মাজতো আমি ছেচ কৰিব দুই এটা আৰু নতুন পেকেজৰ কাম তেওঁলোকে কণ্ট্ৰেক্টৰক নতুনকৈ দিছে কিন্তু আমি খুব হেঁচা লগাইছো যাতে গোটেই ৰাস্তাটো জুলাই এইবাৰ বানপানীৰ আগতে আমি এটা সমাপ্ত কৰিব পাৰো আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব সদক্ষমতে যোৱা কেইটামান বছৰত লোক নিৰ্মাণ বিভাগে পঞ্চাশ হাজাৰ কিলোমিটাৰ ৰাস্তা নিৰ্মাণ কৰি উলিয়াইছে আৰু বৰ্তমান গড়ে প্ৰতিদিনত আমি বাৰ কিলোমিটাৰকৈ নতুন ৰাস্তা নিৰ্মাণ কৰি আছো যথেষ্ট স্কীম লোৱা হৈছে কিন্তু নতুন হেবিটেশ্যন হয় নতুন ৰাস্তা হয় যিমান পুঁজিৰ প্ৰয়োজন হয় অকল লোক নিৰ্মাণ বিভাগতে ইমান পুঁজি দিয়াৰো সমস্যা থাকে এনৰেগাৰ পৰাও আমি কিছু দিছোঁ কিন্তু আমি নিজে এটা কথা চিন্তা কৰিব লাগে যে আজি এটা সমষ্টিত আমাৰ প্ৰায় সমষ্টিতে ত্ৰিশ কোটিৰ পৰা এশ কোটি টকালৈ বছৰত নতুন কাম হয় গতিকে ৰাস্তাটো ক'ত দেখুৱাব লাগে পাঁচশ মিটাৰ হওক দুশ মিটাৰ হওক সাধাৰণতেতো আমাৰ বিধায়কসকলেই দেখুৱাই দিয়ে গতিকে আৱল্তিত পুঁজিৰ ওপৰত যিটো ৰাস্তাই বিধায়কসকলে পৰামৰ্শ দিয়ে ইউজুৱেলি সেইটো আমি গ্ৰহণেই কৰোঁ গতিকে এই ক্ষেত্ৰত বিধায়কসকলে যিধৰণে আমাক পৰামৰ্শ দিয়ে বিভাগে তেনেকেই মোটামুটি কামবোৰ কৰি আছে গতিকে আমি সেইটো স্পিৰিটতে চলি থাকিম দ্বিতীয়তে মথাউৰিৰ ওপৰত দিয়া পৰামৰ্শটো আমি নজৰত ৰাখিম কিন্তু মথাউৰিৰ ওপৰত নতুন কিমান কিলোমিটাৰ আমি ৰাস্তা পাম বা কি পাম বা কেনেকে আমি গোটেইবোৰ কৰিব পাৰোঁ তাৰ বিষয়ে প্ৰথম প্ৰশ্নটোৰ উত্তৰতে মই দিছো আৰু সেইটো স্পিৰিটতে তিতাবৰৰ কথাটো আমি মই এইখিনিতে এটা কথা মন্ত্ৰী মহোদয় দৃষ্টি আকৰ্ষণ কৰিব খুজিছোঁ আমাৰ চবৰে তেনেকুৱা হয় আমাৰ কি হয় এতিয়া ৰাস্তাবিলাক এতিয়া কালভাৰ্ট ভাগি যায় কালভাৰ্টটো ভাগি যোৱাৰ পাছত ডিপাৰ্টমেণ্টক কোৱাৰ পাছতো মানে তেখেতসকলৰ হাতত পুঁজি নাথাকেই আমাৰ ইঞ্জিনিয়াৰসকলৰ হাতত এতিয়া আমাৰ তিতাবৰতে আমাৰ ধলি অঞ্চলত আমাৰ ঠেঙাল কছাৰী এৰিয়াত এটা কালভাৰ্ট আজি ভাগি আছে আৰু কোমোদ কছাৰী ডাঙৰীয়াই মোক বহুতবাৰ মোক কৈছে এতিয়ালৈকে মই কৰি দিব পৰা নাই গতিকে তেনেকুৱা ধৰণৰ সৰু সুৰা কিছুমান ৰিপেয়াৰিঙৰ যদি আমাৰ অনুৰোধ আমি বিভাগক কৰোঁ তেতিয়াহ'লে তাৰ কাম কৰাৰ আগতে যিটো এনিমেল ৰিপেয়াৰ পুঁজি এটা আছিল আজিকালি সেইটো নাই গতিকে তেনেকুৱা ধৰণৰ কিবা এটা ব্যৱস্থা যদি বিভাগীয় কৰ্তৃপক্ষক দিয়া যায় মই ভাবোঁ তেতিয়া এই কামটো কৰিবলৈ সুবিধা হ'ব অধ্যক্ষ মহোদয় আমি পুঁজি কাকো দিব নোৱাৰো প্ৰস্তাৱ আহিলে আমি তাক অনুমোদন জনাব পাৰোঁ পুঁজি দি থোৱাৰ নিয়মটোত এইখন চৰকাৰ নাই আৰু এইখন চৰকাৰে সেইটোক এনৰজ নকৰে আৰু ইঞ্জিনিয়াৰসকলে যিটো বিধায়কসকলক ৰিপেয়াৰিঙৰ পইচা নাই সেইটো সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় প্ৰত্যেক বছৰে মুখ্যমন্ত্ৰীৰ পথ নবীকৰণ আঁচনিৰ অধীনত আমি চাৰে তিনিশ কোটি টকা অকল ৰিপেয়াৰিঙৰ কাৰণে দিওঁ যাক মাইনৰ ৰিপেয়াৰিং বুলি কোৱা যায় কিন্তু এটা জেষ্টেশ্যন পিৰিয়ড থাকে আজি যদি এখন দলং ভাঙি যায় লগে লগে তাক নিৰ্মাণ কৰাৰ কাৰণে সেই ধৰণৰ ইনষ্টেণ্ট কাম বা ইনষ্টেণ্ট জাষ্টিছ চৰকাৰী ছিষ্টেমত নহয় এবাৰ দলং এখন ভাঙি গ'লে মাজত দুটা মাহ টেণ্ডাৰ কৰা টেণ্ডাৰ ওলোৱা প্ৰাককলন এপ্ৰুভ কৰা সেই প্ৰচেছটো থাকিবই লগে লগে ভাঙি গ'ল সাধাৰণতে মানুহে ভাবে যে আজি ভাঙি গ'ল কালি সৰু সুৰা পইচা দি কৰি দিওঁ তাৰ পিছতেই প্ৰশ্ন আহি যায় এইবিলাক কাম কৰিব গ'লে দুই এটা আজিকালি টিভি পৰ্টেল ওলায় যে তেওঁলোকে যদি এনেকুৱা ৰাইজৰ কাৰণে আমি কিবা এটা কাম কৰি দিওঁ পিছত টেণ্ডাৰ হৈছিল নে নাই নিবিদা কৰা হৈছিল নাই বুলি কয় ইঞ্জিনিয়াৰসকলক ব্লেকমেইলো কৰে মই নিজেই প্ৰমাণ পাওঁ যে দুই এটা কাম আমি কেতিয়াবা ফটাফট কৰিব দিওঁ তাৰ পিছত আৰ টি আই মাৰি ৱাইৰ পৰ্যন্ত গুচি যায় যে টেণ্ডাৰ নকৰাকৈ কাম কৰি দিলে বুলি সেইকাৰণে এইবিলাকত জনসাধাৰণৰ যদি লাৰ্জ কনচেঞ্চ নাথাকে ইনষ্টেণ্ট জাষ্টিছ দিব নোৱাৰি ইনষ্টেণ্ট জাষ্টিছ দিবৰ কাৰণে বিৰোধী পক্ষো ষ্টেটমেণ্ট দিব লাগিব চৰকাৰক যে হয় এইটো কাম কৰিছে আমি চৰকাৰৰ লগত আছো কিন্তু চৰকাৰৰ লগত নাই আমাৰ দিনত এনেকুৱা হয় যে নিজৰ মূৰে দেউতা ময়ে হেলিকপ্তাৰ লৈ পেলাই মই পল' খেলিবলৈ গৈছোঁ আৰু মই লৰাই পাৰ্লিয়ামেণ্টত সুধিছোঁ অসমৰ মুখ্যমন্ত্ৰীয়ে কিয় কিয় হেলিকপ্তাৰ ব্যৱহাৰ কৰে এনেকুৱা ধৰণেও আমাৰ ৰাজনীতি চলে মই কাৰো ব্যক্তিৰ কথা কোৱা নাই গতিকে যদি ইনষ্টেণ্ট জাষ্টিছ লাগে তেতিয়া বিৰোধী আৰু শাসক একগোট হ'ব লাগিব যে হয় মুখ্যমন্ত্ৰী এই দলংখন ভাঙিছে ৰাতি ৰাতি মুখ্যমন্ত্ৰীয়ে কৰি দিছে ইয়াত নিবিদা টিবিদাৰ কথা নাই আমি কৰিছো বিৰোধী শাসকীয় পক্ষ একে হৈ আছো কিন্তু সেইটোতো নকৰে তাতে আৰ টি আই কৰিব আৰ টি আই কৰাৰ পিছত ক'ব প্ৰাককলন কোনদিনা অনুমোদন কৰা হৈছিল টেণ্ডাৰ কোনদিনা কৰা হৈছিল সেইটো পৰ্যায়ত গ'লেতো ছমাহ লাগিবই গতিকে পুঁজিৰ অসুবিধা নাই প্ৰচিডিউৰৰ অসুবিধা আছে গতিকে এই ক্ষেত্ৰত যদি বিধানসভাত বিৰোধী শাসকীয় পক্ষ কেতিয়াবা একগোট হৈ যায় যে আপোনাৰ এগেইনষ্ট নিউজিলালে মই বিৰোধী দলপতি হিচাপে ষ্টেটমেণ্ট দিম যে এইটো মোৰ ৰিকুৱেষ্টত কৰা হৈছিলে কৰা নাই যেনেকে আপোনালোকে চিন্তা কৰক কমলাক্ষ ডাঙৰীয়াই ইয়াতে হাউচত চিঞৰি চিঞৰি ক'লে যে লোকেল চুপাৰী এৰি দিব লাগে আপোনালোকৰ মনত আছে তাৰপিছত মই বৰাক বিধায়কসকলক সুধিলোঁ যে চাওক মই এৰি দিম পিছত কিন্তু মোৰ গাত বদনাম হ'ব আপোনালোকে ক'লে আপোনালোকক প্ৰটেক্ট কৰিম কিন্তু কোকৰাঝাৰৰ গাড়ীৰ ভিতৰত যেতিয়া কিয় চুপাৰী খুলিছে বুলি কোনোবা এজন নেতাই কংগ্ৰেছৰ এম এল এক ধমকি দিলে তেতিয়া কংগ্ৰেছৰ এম এল এখিনিয়েতো উঠি নক'লে যে এইটো এচেম্বলিত আমাৰ ডিমাণ্ড আছিল বুলি দুখ লাগে নে নাই কওক আপোনালোকে এইটো ইয়াতে কমলাক্ষ দেৱ কুৰক্ৰাইষ্ঠই হাউচৰ ৰেকৰ্ড আছে চিঞৰি চিঞৰি ক'লে যে মোৰ চুপাৰী এৰি দিব লাগে ইউ ডি এফৰ জাকিৰ হুছেইন সুৰজামান গোটেই নিজামুদিন ইয়াতে হুলস্থুল লগাই দিলে সেইখন এছেম্বলিত যে বৰাক স্থানীয় ক্ষতি হৈছে চুপাৰী আমাৰ স্থানীয় বস্তু চুপাৰী ইলিগেল নহয় চুপাৰী খুলি দিয়ক উত্তৰ দিবলৈ অনুৰোধ জনৰ ৰেফাৰেঞ্চ এইটো এই কথাটো শুনিলে ভৱিষ্যতে সফল হ'ব যে হাউচৰ কথা শুনি কেনেকৈ মুখ্যমন্ত্ৰী বিপদত পৰে তাৰ পিছত চুপাৰীবিলাক আমি লোকেল চুপাৰীখিনি খুলি দিলোঁ বিমল বৰা যোগেন মহানক হাউচত উত্তৰ দি মই পঠিয়ালোঁ হয়নে বিমল বৰা যোগেন মহান ইয়াৰ পৰা হাউচত গ'ল গৈ পেলাই তাত আলোচনা কৰিলে কৃষকসকলৰ ক্ষতি হৈছে চুপাৰীখিনি আহিব দিয়া হ'ল এতিয়া ময়ে চুপাৰী চৰ্দাৰ হৈ গ'লো কালিৰ পৰা ময়ো বন্ধ কৰি দিম বুলি ভাবিছোঁ মই যোৱাকালি ৰাতিহে এই ঘটনাটো শুনিলোঁ তাতে বিধায়কেইজন উপস্থিত আছিল নক'লে যে এইটো আমি কৰিব দিছিলো মুখ্যমন্ত্ৰীক এইটোত বাকীত কথাত যি গালি দিয়ে দিয়ক এইটোত গালি নিদিব কাৰণ এইটোত আমি ডিমাণ্ড কৰিছিলোঁ দুখ নালাগে নেকি কওকচোন গতিকে মোৰ কাৰণে ক'ৰবাত চৰকাৰৰ পুঁজি আছে ক'ৰবাত বিল্ডিং ভাঙি গৈছে ব্ৰীজ ভাঙি গৈছে

মইতো প্ৰথম জীৱনত ইমান দিন ৰাজনীতি দেখা পাইছো এম এল এ এক্টিং কৰা চাহৰ দোকানত বহি লৈ এক্টিং কৰে এম এল এ এক্টৰ হ'ব নোৱাৰেটো এম এল এ ৰাইজৰ ক্ষেত্ৰত ক'ব লাগিব পাঁচ বছৰ খেদি দিম দহ বছৰ খেদি দিম পোন্ধৰ বছৰ খেদি দিম বুলি ক'লে অসমীয়া মানে হজম কৰিব নোৱাৰে না ক'ব লাগে আপুনি কোন হয় আমাক খেদি দিবৰ কাৰণে তেনেকুৱা সাহসটো এম এল এ থাকিব লাগিব না এতিয়া মইতো শুনি দুখ লাগি গৈছে এনেকে এনেকে এম এল এ ধমকি দিছে নেকি মোৰে গাত লাগি গৈছে কোনে দিছে মই নকওঁ আৰু ইমান কাহিনী সেইকাৰণে মোৰ ইমান দুখ লাগিছে যে আমাৰ মোৰ কলিক মাননীয় অধ্যক্ষ শেষত কৈছো যে যদি এনেকুৱা ইনষ্টেণ্ট জাষ্টিছ লাগে তেতিয়াহ'লে হাউচত এটা কমন নিয়ম কৰক যে ক'ৰবাত দলং ভাঙিলে ইঞ্জিনিয়াৰজনৰ টকাৰ অভাৱ নাই কৰ্তৃত্বৰ অভাৱ যে কৰ্তৃত্ব থাকিব লগে লগে ঠিক কৰি দিব আৰু তাৰ কাৰণে হি উইল নট বি ছাবজেক্ট টু হেৰেচমেণ্ট আফটাৰ ডেট সেইটোৱে আমাক লাগে আপোনালোকে আলোচনা কৰক মই লগত আছো মই ভাবো এইটো কৈছে এইটো হোৱাটো বেয়া নহয় কাৰণ মোৰ সতীৰ্থ বিধায়ক সবকে মই কৈছো যে কাৰোবাৰ যদি তেনেকুৱা ইমাৰ্জেঞ্চি ৰাস্তা ভাগি যায় দৰং ভাগি যায় তাৰ কিবা এটা ব্যৱস্থা হোৱাটো ভাল হ'ব মাননীয় মুখ্যমন্ত্ৰী মহোদয় থেংক ইউ পোনপ্ৰথমে ছয়গাঁৱৰ পৰা উকিয়ামলৈ ৰাস্তাটো এপ্ৰোভেল দিয়াৰ কাৰণে জনাইছো মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই সুযোগতে মই ছয়গাঁৱৰ পৰা গৰৈমাৰিলে এখন ডাইৰেক্ট ব্ৰীজৰ কাৰণে আপোনাৰ লগত ইতিমধ্যে বহুবাৰ লগ ধৰিছো ছয়গাঁৱৰ পৰা গৰৈমাৰিলৈ হয় বাইছ কিলোমিটাৰ আৰু গুমিৰ পৰা যদি হয় চাৰে তিনি চাৰে তেৰ কিলোমিটাৰ এই ব্ৰীজখন যদি হয় আমাৰ ৰাইজৰ সকলো ৰাইজৰ ছয়গাঁও গৰৈমাৰী সকলোৰে যথেষ্ট সুবিধা হ'ব মই মুখ্যমন্ত্ৰী মহোদয়ক আহান জনাইছোঁ লগতে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু অধ্যক্ষ মহোদয়ৰ দৃষ্টি আকৰ্ষণ কৰিছো চমৰীয়াৰ লগতে আৰু ছয়গাঁও নতুন ছয়গাঁও বকু সমষ্টিৰ লগত জড়িত জলদলীয় ব্ৰীজখন অত্যন্ত গুৰুত্বপূৰ্ণ আমাৰ বিধায়িকা অতি মৰমৰ নন্দিতা দাস ডাঙৰীয়ানীয়ে ইতিমধ্যে বহুবাৰ এই বিধানসভাত মুখ্যমন্ত্ৰী মহোদয়ক এই কথাটো দৃষ্টিগোচৰ কৰিছে আৰু এই জলদলীয় ব্ৰীজখন মুখ্যমন্ত্ৰী মহোদয়ে অনুমোদন জনাব আৰু চেংচন কৰিব বুলি মই অনুৰোধ জনালো কাৰণ এইখন ব্ৰীজে দুটা সমষ্টিৰ লগতে বৰপেটাৰ এক বৃহৎ অংশ গোৱালপাৰা কানেক্টেড সকলো সুবিধা হ'ব তাৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ক আহান জনাইছো মাননীয় মহোদয় সমষ্টিৰ কথা জলজুলি নদীখন কৈছে লাষ্ট কৈছো মাননীয় অধ্যক্ষ মহোদয় ছয়গাঁৱৰ পৰা গৰৈমাৰী গৰৈমাৰীত বহুত কৃষি উৎপাদন হয় গতিকে গৰৈমাৰীৰ পৰা ছয়গাঁৱলৈকে তাক ডিষ্টেঞ্চটো কম কৰাই ডাঙৰ ব্ৰীজ বনাই পেলাই এটা ডাঙৰ প্ৰজেক্ট লোৱাৰ কথা আমাৰ বিভাগত চলি আছে বিষয়টো লৈ পেলাই অলপ টকা পইচা বেছি প্ৰয়োজন হ'ব তাৰ বিষয়ে মই পৰৱৰ্তী সময়ত চিন্তা কৰি জনাম দ্বিতীয়তে ছয়গাঁৱৰ পৰা গৰৈমাৰীৰ পৰা আমি অসম মালাত আৰু এটা ৰাস্তা ভৱিষ্যতৰ দিনত আমি চেষ্টা কৰি আছো যাতে নতুন সমষ্টিটোৰ মাজত দুটা কানেক্টিভিটি হৈ যায় ছয়গাঁৱৰ পৰা কলিকে হ'ব ৰাস্তা কালাতলী ছয়গ ছয় কিলোমিটাৰ প্লাছ কৰি দিলে মুখ্যমন্ত্ৰী মতে চোনলী কানেক্ট হৈ যাব ছয়গাঁৱৰ পৰা গৰৈমাৰীৰ পৰা চোনতলী কানেক্ট কৰাৰ কাৰণে ৰাস্তা এটাও আমাৰ বিবেচনাধীন হৈ আছে জল জ্বলি ব্ৰীজৰ ওপৰত স্থানীয় ৰাইজো আহিছিলে বিধায়িকা মহোদয়ো মোক কৈছে আৰু ছয়গাঁও সমষ্টিৰ বিধায়ক ৰেকিব উদ্দিন আহমেদ ডাঙৰীয়াইও যোৱা কিছুদিনৰ পৰা এই বিষয়টোলৈ মোৰ লগত যোগাযোগ কৰি আছে ব্ৰীজখন মই দেখা নাই সেইকাৰণে কমিট কৰিবৰ কাৰণে মোৰ কাৰণে দিগদাৰী কিন্তু এদিন মই পীযুষ হাজৰিকা ডাঙৰীয়াক অনুৰোধ কৰিম যাতে ব্ৰীজখনৰ জাগাটোত গৈ আপোনালোকৰ লগত গৈ পেলাই ডিষ্টেঞ্চ আদি চাই কিমান কি খৰচ হ'ব মোক জনালে মই চাম জানিম কাৰণ প্ৰশ্নটো যদি আগত আহিলহেতেন মই ডিটেইল লৈ ৰাখিলোঁহেঁতেন সেইকাৰণে আজিৰ দিনত মই ইমানেই এছুৰেঞ্চ দিছোঁ যে পীযুষ হাজৰিকা ডাঙৰীয়া এদিন যাব আপোনালোকৰ মাটি টাইপ নকৰিব যে মন্ত্ৰী গ'লে আমি লগত নাথাকোঁ সিদিনাখন দুয়োগৰাকীয়ে থাকিব থাকি পেলাই

উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে অধ্যক্ষ মহোদয় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই উত্তৰত ঠিকেই দিছে কাৰণ দুহেজাৰ একৈছ চনত চাৰি ছেপ্তেম্বৰত যিটো স্বাক্ষৰিত হৈছে সেই মৰ্মে বিদ্ৰোহীসকলকো চাৰি লাখ চাৰি লাখ টকাকৈ দিয়া হৈছে ফিক্স ডিপজিট কৰিছে আৰু পঞ্চাছ হাজাৰ একালীনভাৱে সহায় কৰিছে তাৰ বাবে অশেষ অশেষ ধন্যবাদ মাত্ৰ এটা মই ছাপ্লিমেণ্টেৰী কুৱেশ্যন কৰিব বিচাৰিছোঁ ছাৰ আপোনাৰ জৰিয়তে যোৱাবাৰ সময়ত যোৱাবাৰ ফাৰ্ষ্ট ছেচন সময়ত কৈছিলে যে একমাহৰ ভিতৰত আমাৰ আউটচাইড কাৰ্বি আংলং দফা নম্বৰ থ্ৰী পইণ্ট ছিক্স দ্য গভৰ্ণমেণ্ট অফ আছাম চেলভ ই চেটআপ এই কাৰ্বি ৱেলফেয়াৰ কাউন্সিল ফৰ ফ'কাছ ডেভেলপমেণ্ট অফ কাৰ্বি পিভুৰ লিভিং আউটচাইড